Good morning, Jehin. Sabarmane bhi kore eta bohute bhal khobolue hisu apnaloko majoloi SSC phalapora puno notun koi pod mukoli kora hoise SSC CAPF Central Armed Police Force Recruitment 2024 phalapora punor notun koi pod mukoli kora hoise BSF CISF CRPF ITBP e pod bilak apply koribole hole apnalokor education qualification kiman lagibo বয়সহ মহিমা কিমান পৰা কিমান লাগে দিয়া হৈছে এপ্লিকেশন ফিস কিমান কাটিব লাগিব টোটাল কিমান টাপৰ মুকলি কৰা হৈছে সকলো বিলাক ডিটেইলস ভিডিওটো জুইতে ফুল ইনফৰমেশন কৰে ডিটেইলস বিলাক স্টেপ বাই স্টেপ মই আপোনাক জনাবলৈ বিচাৰিছো ভিডিওটো সম্পূৰ্ণ ৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথম বা কাৰণে আহিছে তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি লব আৰু ভিডিও ডেসক্রিপচনত ফুল এডভাৰ্টাইজমেন্টৰ ডিটেইলস দিয়া আছে গৈ পিনি আপোনালোকে নিজেও ধুনিয়াকৈ এবা আপোনালোকে এবা চেক আউট কৰি লব পাৰিব আৰু এতিয়া ভিডিওটো যেতিয়া ফুল ইনফৰমেশন কৰে আপোনাকৰ ডিটেইলস বিলাক স্টেপ বাই স্টেপ মই আপোনাকক জনাবলে বিচাৰিছো আৰু লগতে এখিনিতে আপোনাকক জনায়ে থও যে যোনসকল বনুভানীয়ে এছএছসি সিএপিএফস সেন্ট্ৰেল আৰ্ম পুলিচ ফোর্স এই পৰিবিলাক যদি এপ্লাই কৰিব বিচাৰে তেতিয়া আপোনালোকে যদি ভালকে পঢ়িব বিচাৰে তেতিয়া আপোনাকক কাৰণে এখন বেষ্ট বুক লৈছে এখন নাম হৈছে কিয়ন পাবলিকেশনৰ এছএছসি সিএপিএফস রিক্রুটমেন্ট 2024 বাবে এখন বেষ্ট বুক কিয়ন পাবলিকেশন যদি হে বুকখন বাই কৰিব বিচাৰে তাহলে ভিডিও ডেসক্রিপশনত আমাজনৰ লিংক দিয়া আছে গৈ পিনি আপোনালোকে অতি সোনকালে বাই কৰি লওক কাৰণ এছএসসি বিষয় আপোনাকে গম পাই যে এছএসসি ফার্স্ট টাইম আপোনালোকৰ ৰিটেন এক্সাম অনুষ্ঠিত হয় ৰিটেন এক্সামৰ কাৰণে এখন বুক বাই কৰি লওক দামো বেছি নহয় আমাজনত গৈ পিনি আপোনালোকে বুকখন বাই কৰিব পাৰিব এতিয়া মই আপোনালোকৰ ডিটেইলছ বিলাক ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনাবলৈ বিচাৰিছো এছএসসি সিএপিএফ রিক্রুটমেন্ট 2024 ডিটেইলছ ডিপাৰ্টমেণ্ট নেম ষ্টাফ ছিলেকশ্যন কমিশনৰ ফালৰ পৰা এইখিনি পদ মুকলি কৰা হৈছে এপ্লাই প্ৰচেছ অনলাইন মাধ্যমত আপোনালোকে এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট 28 মাৰ্চ 2024 লৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব টোটেল পদ মুকলি কৰা হৈছে 4187টা পদ মুকলি কৰা হৈছে চেলাৰী 35,400ৰ পৰা ষ্টাৰ্ট হ'ব 1,12,400 টকালৈকে আপোনালোকে চেলাৰী পাব পোষ্ট নেম সাব ইন্সপেক্টৰ এছ আই ইন দিল্লী পুলিচ এণ্ড চি এ পি এফৰ কাৰণে এইখিনি পদ মুকলি কৰা হৈছে এইখিনি বিষয়ে আপোনালোকে গম পালে জব লোকেশ্যন অল ইণ্ডিয়া অফিচিয়েল ৱেবছাইটৰ নাম হৈছে এছ এছ চি ডট জি অ' ভি ডট ইন আপোনালোকে এছ এছ চি ডট এন আই চি ডট ইন অফিচিয়েল ছাইটত আপোনালোকে চেক কৰিলে কোনো ধৰণৰ নটিফিকেশ্যন নাপায় এছ এছ চি ডট জি অ' ভি ডট ইন অফিচিয়েল ছাইটত আপোনালোকে চেক আউট কৰিব লাগিব এইটো বিষয়ে আপোনালোকে গম পালে ইম্পৰ্টেণ্ট ডেটছ এপ্লিকেশ্যন ষ্টাৰ্ট ডেট 4 মাৰ্চ 2024 কালিৰ পৰা এপ্লাই ষ্টাৰ্ট হৈছে এপ্লিকেশ্যন লাষ্ট ডেট 28 মাৰ্চ 2024 পেমেণ্ট লাষ্ট ডেট 29 মাৰ্চ 2024 এডিট কাৰেকশ্যন ডেট যদি কিবা এপ্লিকেশ্যন ফৰ্মখন যদি কিবা ভুল হয় তেতিয়া এডিট কৰিব পাৰিব 30 আৰু 31 মাৰ্চ 2024 আৰু ইয়াৰ এক্সাম হ'ব 9-10 মে 2024 ইম্পৰ্টেণ্ট ডেটৰ বিষয়ে আপোনালোকে গম পালে এপ্লিকেশ্যন ফিজ জেনেৰেল অ' বি চি ই ডাব্লিউ এছ বিলাকে 100 ৰুপিজ পেমেণ্ট কাটিব লাগিব এছ চি এছ টি সকলে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে নীল পেমেণ্ট মোড অনলাইন মাধ্যমত আপোনালোকে পেমেণ্ট কাটিব লাগিব তাৰপৰা নেক্সট হৈছে বয়সৰ সময়সীমা এছ এছ চি চি টি অ' এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বয়স মিনিমাম 20 বছৰ হ'ব লাগিব মেক্সিমাম 25লৈকে এপ্লাই কৰিব পাৰিব আৰু লগতে এজ ইলেকশ্যন পাব আৰু লগতে আপোনালোকে ইয়াতে পোষ্ট ভেকেঞ্চি আপোনালোকে 4187টা ভেকেঞ্চি দেখিবলৈ পাব পোষ্ট নেম সাব ইন্সপেক্টৰ চি এ পি এফ জি ডি দিল্লী পুলিচ ৰিক্রুইটমেণ্ট 2024 ফালৰ পৰা এইখিনি পদ মুকলি কৰা হৈছে কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন এনি ষ্টিম যিকোনো ষ্টিমৰ পৰা যদি আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব আৰু যিখিনি আপোনালোকৰ দিল্লী পুলিচৰ ভেকেঞ্চি আছে তাত কিন্তু এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ গ্ৰেজুৱেশ্যন লগতে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব আৰু তাৰ যিখিনি ভেকেঞ্চি আছে চি আই এছ এফ বা চি আৰ পি এফ বা বি এছ এফ সেই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰপৰা নেক্সট হৈছে ছিলেকশ্যন প্ৰচেছ এছ এছ চি চি পি অ' 2024 ছিলেকশ্যন প্ৰচেছ ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট টাইম কম্পিউটাৰ এক্সাম হ'ব তাৰপৰা নেক্সট আপোনালোকৰ ফিজিকেল ইফিচিয়েন্সি টেষ্ট তাৰপৰা আপোনালোকৰ নেক্সট আকৌ টাইপ টু চি বি টি ৰিটেন এক্সাম হ'ব তাৰপৰা ডকুমেণ্ট ভেৰিফিকেশ্যন তাৰপৰা মেডিকেল এক্সামিনেশ্যন টেষ্ট অনুষ্ঠিত হ'ব হাউ টু এপ্লাই চি এ পি এফ ৰিক্রুইটমেণ্ট 2024 যদি এই পদবিলাকৰ প্ৰতি ইণ্টাৰেষ্ট হয় যদি এপ্লাই কৰিব বিচাৰে তেতিয়া আপোনালোকে এপ্লাই কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে গৈ পিনি আপোনালোকে এপ্লাই কৰিব পাৰিব ফাৰ্ষ্ট টাইম আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব এছএসসি ডট জি অ' ভি ডট ইন অফিচিয়েল ছাইটত গৈ পিনে ইয়াতে আপোনালোকে দেখিছে অফিচিয়েল নটিফিকেশ্যনৰ পিডিএফ লিংকো দিয়া আছে এপ্লাই অনলাইন লিংকো দিয়া আছে গৈ পিনি আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব সবলমানীসকল এইখিনিয়ে আছিলে এছএসসি ফালৰ পৰা যিখিনি পদ মুকলি কৰা হ'ল এইবিলাকৰ ডিটেইলছ ষ্টেপ বাই ষ্টেপ মই আপোনালোকক দিলোঁ যদি এই ভিডিঅ'টো ভাল পালে সকলো বনোৱাৰ যাতে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পাওক বাই জেহিন বনে মাতন জয় অসম।